Hello friends, welcome to my channel. আশা কৰোঁ সকলোৰে ভালেই আছে। আজি মই আপোনালোকৰ ওচৰত আৰু এটা ভিডিঅ' লৈ পেলাই আহিছোঁ। বৰ্তমান সময়ৰ যিটো পৰিস্থিতি সৃষ্টি হৈছে, মেক্সিমাম আমি ভিতৰতে থাকিব লগা হৈছে। সো এনেকুৱা পৰিস্থিতিত আমি ভিতৰত থকাৰ কাৰণে আমাৰ বহুতো মেণ্টেল ষ্ট্ৰেছ অহাটো স্বাভাৱিক। লগতে আমি কোনো কামত আমি কনচেনট্ৰেট কৰিব নোৱাৰোঁ। সো এনেকুৱা সময়ত এইখিনি যাতে আমি এই মেণ্টেল ষ্ট্ৰেছখিনি যাতে আমি আঁতৰিব পাৰোঁ, কামত যাতে আমি কনচেনট্ৰেট কৰিব পাৰোঁ, তাৰ কাৰণে এইটো সময়ত আমাৰ য়োগা, প্ৰাণায়াম, মেডিটেশ্যন আদিৰ খুবেই দৰকাৰ। আৰু সেইকাৰণে আজি মই আপোনালোকৰ ওচৰত ষ্টেণ্ডিং প'শ্চাৰত 3টা আসন লৈ আহিছোঁ। আপোনালোকে চাই যাব, আসনকেইটা কৰি দেখুৱাম। প্ৰথম আসনটো হৈছে বৃক্ষাসন, 3 প'জ। এই আসনত ভৰি দুখন সামান্য মেলি এটা ভৰিৰ আনটো ভৰিৰ ওপৰত ৰাখিব লাগে আৰু উশাহ লৈ লাহে লাহে হাত দুখন নমস্কাৰ স্থিতিত ওপৰলৈ উঠাব লাগে। চকুৰ দৃষ্টি এটা নিৰ্দিষ্ট বিন্দুত ৰাখিব লাগে যাতে বডিৰ বেলেঞ্চটো মেইনটেইন হয়। এনেদৰে অলপ সময় কৰাৰ পিছত উশাহ এৰি লাহে লাহে আকৌ নৰ্মেল পজিশ্যনত আনিব লাগে। ঠিক একেদৰেই ইটো ছাইডতো আগৰ ধৰণেই কৰিব লাগে। এই আসনৰ ফলত আমাৰ সম্পূৰ্ণ শৰীৰটো এজোপা গছৰ নিচিনা হৈ যায়। সেয়ে ইয়াক বৃক্ষাসন বুলি কোৱা হয়। আৰু এই আসনৰ ফলত আমাৰ শৰীৰৰ ভাৰসাম্য অটুট থাকে আৰু আমি যিকোনো কামত নিজকে কনচেনট্ৰেট কৰিব পাৰোঁ। আৰু এই আসনৰ ফলত আমাৰ ভৰিৰ যি মাছলছ, সেই মাছলছৰ লগতেই হাতৰ মাছলছো ষ্ট্ৰং হয়। দ্বিতীয় আসনটো হৈছে গৰুড়াসন, ইগল পজ। এই আসনত এটা ভৰিৰে আনটো ভৰিক মেৰিয়াই ধৰিব লাগে। লগতে হাতকেইখন মেৰিয়াই ধৰি নমস্কাৰ স্থিতিত থিয় হৈ থাকিব লাগে। যিমান সময় পাৰে তেনেকৈ থাকি একেধৰণেৰে আনটো ভৰিৰেও তেনেকৈ কৰিব লাগে। এই আসনটো সাধাৰণতে বৃক্ষাসন কৰাৰ পাছতহে কৰিব লাগে। কাৰণ বৃক্ষাসন কৰাৰ পাছত যেতিয়া আমাৰ শৰীৰলৈ সম্পূৰ্ণ বেলেঞ্চটো আহে, তাৰ পিছত এই আসনটো অতি সহজেই কৰিব পাৰি। এই আসনৰ ফলতো আমাৰ শৰীৰৰ ভৰি, হাত আদিৰ যিবিলাক মাছলছ থাকে সেইবিলাক সবল হয়। তৃতীয় আসনটো হৈছে অৰ্ধ বদ্ধ পদ্মাসন, হাফ লোটাছ পজ। এই আসনত থিয় হৈ এটা ভৰি উঠাই সেইফালৰ হাতেৰেই পিছফালৰ পৰা সেই ভৰিৰ বুঢ়া আঙুলিত টাচ কৰিবলৈ চেষ্টা কৰিব লাগে আৰু এখন হাত সন্মুখত ৰাখিব লাগে। এনেদৰে অলপ সময় থকাৰ পিছত পুনৰ নৰ্মেল পজিশ্যনত আহিব লাগে। এটা ছাইড হৈ যোৱাৰ পাছত আনটো ছাইডতো একেধৰণে কৰিব লাগে। এই আসনৰ ফলত আমাৰ শৰীৰটো বহু সময়লৈ স্থিৰ কৰি ৰাখিব পাৰোঁ। মানসিক স্থিতি আহে আৰু মনলৈ একাগ্ৰতা আৰু শান্তি আহে। এই আসনকেইটা কৰাৰ ফলত আমাৰ বডিৰ লেগছ, থাই আৰু হিপছৰ মাছলছ ষ্ট্ৰং হয় আৰু লগতে আমি যিকোনো কামত কনচেনট্ৰেট কৰিব পাৰোঁ আৰু আমাৰ বডিটো এটা ধুনীয়া শ্বেপ এটা আহে, বডিৰ গঠন ভাল হয় আৰু ইয়াৰ বহুতো বেনিফিটো আছে। আশা কৰোঁ আপোনালোকে আসনকেইটা চালে আৰু চাই মই ভাবিছোঁ আপোনালোকেও কৰক। এই আসনকেইটা প্ৰথমতে অলপ সময়কে কৰিব, তাৰপিছত যেতিয়া আপোনালোকৰ হেবিট হ'ব তেতিয়া লাহে লাহে টাইমটো আপোনালোকে বঢ়াই দিব। তেনেহ'লে আজিলৈ আহোঁ।